সোণালী জয়ন্তী বৰ্ষ অসম খ্যাত শিশু পাঠক শ্ৰী গৌৰাংগ চুতীয়া ভাগৱত পাঠ আৰু ব্যাখ্যা অনুষ্ঠান ধেমাজি জিলাৰ গোগামুখ বালিগাঁৱত বালিগাঁও হৰি মন্দিৰত শনিবাৰৰ পৰা আৰম্ভ হৈছে ভাগৱত পাঠ আৰু ব্যাখ্যা অনুষ্ঠান প্ৰভু জগতৰ বাপ জানিলো সন্তৰ সংগে তোমাৰ কথে কৰি হেৰাতে স্থাপিত হোৱা হৰি মন্দিৰ ভাগে চলিত বৰ্ষত সোণালী ইতিহাসৰ সোণালী পৃষ্ঠা গৰকিলে তদুপলক্ষে হৰি মন্দিৰ পৰিচালনা সমিতিয়ে শনিবাৰৰ পৰা তিনিদিনীয়াকৈ বালিগাঁও হৰি মন্দিৰত ভাগৱত পাঠ আৰু ব্যাখ্যা অনুষ্ঠান আয়োজন কৰিছে। এই অনুষ্ঠানত হাজাৰ হাজাৰ ভক্তৰ উপস্থিতিত ভাগৱত পাঠ কৰে শিশু পাঠক গৌৰাংগ চুতীয়াই। ধেমাজিৰ পৰা ললিত শইকীয়াৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।